নমস্কাৰ মাইক্ৰসফট ওয়াৰ্ডতে কেনেকৈ পুৰণি ডকুমেন্ট এখন সাফা কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব মাইক্ৰসফট ওয়াৰ্ডতে কেনেকৈ খুব কম সময়ৰ ভিতৰত খুব সহজতে এইটো কাম কৰিব পাৰি হেতু আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব প্ৰথমতে মই দেখুৱাম যে কেনেকৈ মাইক্ৰসফট ওয়াৰ্ডত এটা পিকচাৰ ইনসাৰ্ট কৰিব পাৰি আপুনি মোবাইলেৰে ফটো উঠাই বা স্ক্যানাৰে স্ক্যান কৰি যিকোনো উপায়েৰে আপুনি কম্পিউটাৰলৈ পিকচাৰটো আনিব তাৰ পিছত আপুনি ইনসাৰ্ট টেবত ক্লিক কৰি তাত পিকচাৰ অপচন আছে পিকচাৰ অপচনত ক্লিক কৰি আপুনি সেই পিকচাৰটো বাছি ল'ব লাগিব পিকচাৰটো বাছি লোৱাৰ পিছত এতিয়া তলত এই পিকচাৰ ডায়লগ বক্সখনত ইনসাৰ্ট যেটো কমান্ড বুটাম আছে তাত ক্লিক ইনসার্ট কমান্ড বুটামত ক্লিক কৰাৰ পিছত আপুনি পিকচাৰখন ইয়াত আহি যোৱা দেখাব এইখিনিতে এটা কথা আপোনালোকে লক্ষ্য কৰিব লাগিব যদি আপোনাৰ পিকচাৰটো সিলেক্ট হৈ আছে ওপৰৰ যেটো ফৰমেট ট্যাব হেতু দেখা পাব যদি চাওক মই বাহিৰত ক্লিক কৰি দিম এতিয়া ফৰমেট ট্যাবটো নাইকিয়া হৈ গৈছে পিকচাৰটো সিলেক্ট হৈ থাকিলে ফৰমেট ট্যাবটো অটোমেটিক্যালি আহি যায় যদি আপুনি এই পিকচাৰখন সৰু হৈ থকা বুলি ভাবিছে বহল কৰাৰ কাৰণে আপুনি লেফট সাইডত ৰিসেট পিকচাৰ বুলি এটা অপচন আছে সেই ৰিসেট পিকচাৰ অপচনটো ক্লিক কৰিলে আৰু দুটা অপচন পাব তাত তলত যেটো আছে ৰিসেট পিকচাৰ এন্ড সাইজ তাত ক্লিক কৰি দিব আপুনি এইটো অকমান মানে ফিড হৈ যোৱা দেখা হ'ব মানে আপোনাৰ যিখন পেজ সেইখন পেজত ফিড হৈ যাব এতিয়া কথা হল এই লেটেৰা পেজখন আমি কেনেকৈ সাফা কৰিম তাৰ কাৰণে আপুনি বিশেষ একো কৰিব নালাগে খুব কম স্টেপ কেইটামান আছে খুব সহজ স্টেপ ভিডিওটো চাই থাকিব নিশ্চয় আপোনালোকে পাৰিব এই যেটো আমি ফৰমেট ট্যাবৰ কথা আলোচনা কৰিছো ফৰমেট ট্যাবটোত আপুনি কেইটামান গ্ৰুপত ভাগ হৈ থকা ৰিবনডাল পাব এই যে ওপৰত এই অপচন বিলাক আহিছে এই অপচন বিলাক থকা ঠাইখিনি ৰিবন বুলি কয় আৰু ৰিবনডাল আপুনি যদি ভালদৰে লক্ষ্য কৰে দেখিব যে চাৰিটা ভাগত ভাগ হৈ আছে মাজৰ যেটো ভাগ সেই ভাগটো অকমান বেছি অপচন আছে দীঘল কৈ আছে এটো হৈছে পিকচাৰ ষ্টাইলিশ এই পিকচাৰ ষ্টাইলিশ এই যেটো গ্ৰুপ আছে সেই গ্ৰুপটোত কেইটামান অপচন আছে এটা হল পিকচাৰ বৰ্ডাৰ তাৰে তলত পিকচাৰ ইফেক্ট আছে তাৰে তলত পিকচাৰ লেআউট তিনিটা আপুনি অপচন পাব আৰু সেই তিনিটা অপচনৰ তলত এটা আৰু বুটাম আছে হেতু হৈছে পিকচাৰ ষ্টাইলিশ লাঞ্চাৰ বুটাম সেই লাঞ্চাৰ বুটামটোত আপুনি ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ফৰমেট পিকচাৰ যিখন ডায়লগ বক্স সেইখন দেখা দিব আৰু এই ফৰমেট পিকচাৰ ডায়লগ বক্সখনৰ লেফট সাইডে কেইবাটাও আপুনি ট্যাব দেখা পাইছে সেই ট্যাব বিলাকৰ ভিতৰত এটা ট্যাব আছে পিকচাৰ কাৰেকচন আপুনি সেই পিকচাৰ কাৰেকচনটো ক্লিক কৰিব লাগিব যদিহে হেতু এক্টিভ হৈ নাথাকে ইয়াতে এইটো এক্টিভ হৈ থকা দেখাইছে হেতু ক্লিক হৈ আছে তো আপুনি এতিয়া বিশেষ একো কৰিব নালাগে প্ৰিসেট বুলি এটা অপচন আপোনালোকে মাজ ভাগত দেখিব এই যিখন ফৰমেট পিকচাৰ ডায়লগ বক্স ইয়াৰ একেবাৰে মাজ ভাগলৈ লক্ষ্য কৰক আপোনালোকে প্ৰিসেট বুলি এটা অপচন পাব আৰু এটা ইয়াত সিম্বল এটা আছে এই সিম্বলটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি কেইবাটাও ফৰমেট দেখা পাব সেই যিখন আপোনাৰ লেটেৰা ডকুমেন্ট সেই ডকুমেন্টখন বিভিন্ন ধৰণে আপোনাক ইয়াত দেখুৱাইছে বিভিন্ন ফৰমেটত দেখুৱাইছে আপোনাক যেটো ফৰমেট লাগে আপুনি যেটো ফৰমেট বিচাৰিছে আপুনি যেনেকুৱা হোৱা বিচাৰিছে হেনেকুৱা ফৰমেটটোত ক্লিক কৰি দিলে আপোনাৰ ডকুমেন্টটো হেনেকুৱা হৈ যাব ধৰক আপুনি একেবাৰে বগা কৰিব বিচাৰা নাই অকমান কালাৰ থাকিলেও আপোনাৰ কোনো আপত্তি নহয় আপুনি হেতু বিচাৰিছে তো তেনেকুৱা এটা ফৰমেটত আপুনি ক্লিক কৰি দিব পাৰে সব মই এটা ফৰমেটত ক্লিক কৰি দিছো দিয়াৰ লগতে তেনেকুৱা হৈ গৈছে এতিয়া মই এইখন ক্লোজ কৰি দিব পাৰো এইখিনি কৰাৰ পিছত আপুনি যদি ভাবে যে আপুনি বিচৰা ধৰণৰ এই পিকচাৰটো হোৱা নাই তেতিয়া হলে পুনৰ আপুনি সেই পিকচাৰ ষ্টাইলিশ যেটো আমি লাঞ্চাৰ বুটামত ক্লিক কৰি আমি ফৰমেট পিকচাৰ ডায়লগ বক্সখন উলিয়াই লৈছিলো পুনৰ আপুনি এই ডায়লগ বক্সখন উলিয়াই ল'ব লাগিব আৰু আপুনি আমি অলপ আগতে যেটো প্ৰিসেট অপচনত ক্লিক কৰি আমি এটা ফৰমেট তাৰ পৰা বাছি লৈছিলো তাৰে ওপৰৰ যেটো অপচন আছে সেই অপচনটোত আপুনি অকমান কাম কৰিব লাগিব ইয়াত চাওক আপোনাৰ এটা পাৰ্সেন্টেজত দেখুৱাই আছে 0% আপুনি দেখা পাব সেই 0% টো আপুনি অকমান যদি বঢ়াই দিয়ে মানে ওপৰত দুটা অপচন আছে হেতু হৈছে সফটেন আৰু শাৰ্পেন
সেই শাৰ্পেন যেটো অপচন আছে সেইটো অকমান বঢ়াই দিব লাগিব তো আপুনি যিডাল স্কেল ইয়াত দেখুৱা আছে এটা লাইন দেখুৱা আছে লাইনডালৰ মাজৰ যেটো এটা পিকচাৰ আছে পিকচাৰটো ধৰি এনেকৈ টানি দিব পাৰে আৰু নতুবা আপুনি সেই পাৰ্সেন্টেজটো আপুনি বঢ়াই দিব পাৰে এবাৰ হয়তো হেতু 10% কৰি চাওক তেতিয়াও যদি হোৱা নাই আপুনি 20% কৰি চাওক এনেকৈ আপুনি পাৰ্সেন্টেজ অকমান বঢ়াই চাব নিশ্চয় আপুনি বিচৰা ধৰণে আপোনাৰ এই ডকুমেন্টখন হৈ গৈছে এইখন ক্লোজ কৰি দিয়াৰ লগে লগে আমাৰ ডকুমেন্টখন চাওক অলপ আগতে কেনেকুৱা আছিল কাগজখন আৰু এতিয়া কেনেকুৱা হৈছে তো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে বুজি পালে যে আমি কিমান কম সময়ৰ ভিতৰত কিমান সহজতে এখন লেতেৰা পুৰণি কাগজ নতুনৰ দৰে বা সাফা কৰিব পাৰো তো যদি ভিডিওটো ভাল লাগে আপোনালোকে ভিডিওটো লাইক কমেন্ট কৰাৰ উপৰিও এই ভিডিওটো যিমান পাৰে শেয়াৰ কৰক কিয়নো অসমীয়া ভাষাৰ এনেকুৱা ভিডিও খুব কম তো নাই বুলিবই পাৰি ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থকাৰ কাৰণে পুনৰ আপোনাক ধন্যবাদ জনাই আজিলৈকে ইমানতে সামৰিছো ধন্যবাদ